মন মাৰি থাকিলে আৰু কি হব মহাদুৰ্যোধন? ভীষ্ম দুৰ্ণ যদিও বীৰ আছিল, তেওঁলোক পাণ্ডৱৰ পক্ষপাতি আছিল। নহলেনো ভীষ্ম হেন বীৰে দহ দিন আৰু গুৰু দুৰ্ণ সহ্যই মাত্ৰ পাঁচ দিন যুদ্ধ কৰিয়েই পুলকি পৰেনে? গোল গোল ভালেই হল, সহ্য বিজ্জতে গুরুকুল এতিয়াওহীন হওয়া নাই। তুমি তুমি অন্য এজনক সেনাপতি পাতি যুদ্ধ চলাই নিয়া, বহি নাথাকিবা দুর্যোধন, বহি নাথাকিবা। বহিবৰ সময় কত মামা? ভাবিছো মাত্র ভাবিছো, কি শক্তিতে বলিয়ান পাণ্ডব হেনানি, কি শক্তিতে বলিয়ান হৈ ধনঞ্জয়ে পাৰিছে নাথিবা মোৰ বিপুল বাহিনী। ইয়াত ইয়াত পৰাক্ৰমৰ কথা নাই দাদা, চক্ৰান্তকাৰী কুটকলীয়া কৃষ্ণই শিখণ্ডিক ৰথৰ আগত বহুৱাই পিতামহক বধ কৰালে, অসভ্যাবহত বুলি অসত্য সংবাদ প্ৰচাৰ কৰোৱাই গুৰুদেৱকো মৃত্যুৰ মুখত পেলালে। ঠিক কৈছা দুখন, ঠিক কৈছা, ভীষ্ম দুৰ্ণক বধ কৰিব পৰা শক্তি পাণ্ডৱৰ নাই, ই মাত্ৰ চক্ৰান্ত, চক্ৰান্ত, অংশ চক্ৰান্ত। এইবাৰ তাক মই ব্যৰ্থ কৰিম, অংগাধিপতি কৰ্ণক সেনাপতি পাতি পৰীক্ষা কৰিম। মামা, কূটনীতি ৰাজনীতি কিমান শিকিলে খাই ৰাখাল বানকে, পৰীক্ষা কৰিম বংশ সহোদৰে ধৰে শকতি কিমান। হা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